Hi friends, I am fishing rod angel, not one, with casting rod. So packaging to both far away is mana. If I packaging yet capsule, not have a cap my idea. So packaging to both years. Plus safety way. Could you go on? मजा पकड़ने को इस इंदल रोड डाल डिटोन एक्सट्रीम ट्रेवल कॉन्सेप्ट रोड 60 mm 4 6 feet 3 inch আছে মিডিয়াম হেভি 4 পিস রড ট্রাভেল রড লোর ওয়েট আছে 6 টু 40 গ্রাম এন্ড লাইন টু হইছে 1 টু 3 পিই তো এলবি হলে 40 এলবি মান হবো 10 টু 40 এলবি সো 14 ইঞ্চি আছে তো এতে লাগে মই যিমান রড ব্যবহার কৰি আছো তো মই তো মেজর ক্রাফটৰ রড ব্যবহার কৰিছো বহুত গিটা মডেল 500টা আজিলে যিমান রড আনি আছে সবচেয়ে এডাল কস্টলি রড এক্সপেন্সিভ আর ইন্ডিয়াত অ্যাভেলেবল নাই তো বহুত কস্টলি রড তো 20,000 প্লাস হয়ে যায় সব প্যাকেজিং সেকেজিং সব তো 20,000 প্লাস হয় আর কাস্টম চার্জ কভার দিয়ে বহুত সফট কভার ওয়াটারপ্রুফ হয় না জানো ব্রো এটা কি এটা বাদ সেকশন তো হয় পুজি রিলচি ডাবল লক নট আছে ইয়াত লক করা নট ডাবল আছে দেখিব পাইছে ফুজি কর্ক হ্যান্ডেল হয় ইয়ার উপর তো পলিথনের রেপার আছে খুলিব লাগবে আইরন ম্যান
itu bad section, tapi soal section itu dekoi sih. Itu pisau section itu Iron Man Detron Extreme Travel Concept Rod itu model nama TT60MS4 4 piece rod lower weight 6 to 40 gram, line rating itu hasil PE 1.23. So, designed by Iron Man Malaysia. Fishing rod ei bostu tu thake bahuta hoitu jane bahuta hoitu na jane etu asolde amar jontu bijuli mare গাজনি ঢাকনি বিজুলি মাইলে এবলা রড লৈ যাব না লাগে কেতিয়াও তো এটো হেতুয়ে সিম্পল লেখাই দিছ তো এটো পটকাটানি দিয়া বিজুলি গাইড বিলাক সব ফুজি কেসিজ গাইড টেঙ্গল ফ্রি ফুজি গাইড দেখিছে ফুজি লিখা আছে ডিটন এটো Iron Man Malaysia. To SIC ring 100% silicon. Tangle free guide, case is guide. Itu ada section hagul. Itu ada section itu puji guys so puji guys dibilang itu ada itu ada section itu hasil top section tuh itu tip top guide beli gue tuh সাইটা সেকশন সাইটা সেকশন জয়েন কৰি যাম এত জয়েন কৰিবলৈ কোনো প্ৰবলেম নাই মানে নাছালো হৈ যায় এৰো দি আছে দেখাই আছো এৰোটো মিলাই পিনি জয়েন মিললে হ'ব চক ইডালটো এটো এৰো আছে আৰু ইডালটো এৰো আছে এৰো দুটা মিলাই দিলে হ'ব তো এরো দুটা পুরা সিধা হয়েছে না সাই লব লাগে এসব এইভাবে বাকিটা সেকশন তো এনেকে এরো আছে এরো গিডাল মিলাই দিলে সাই থাকবে দরকার নেই টেন টু কিমান গ্রাম আছে না সরু রুবিল কাস্টমার লেয়ার 6 টু
ফটিলা তো হলু যোনবিলাক আর্টিফিশিয়াল লুল ফগলু এবিলাক কাস্টিং কৰিবলৈ ভাল মিডিয়াম হেভি একশন মিডিয়াম হেভি একশন হলে ভাল ফাষ্ট একশন লোডত অকণমান কিছুমান স্থাপ দিগদাৰ মিডিয়াম হেভি ৰ'দ আগ নাছিল চব ফাষ্ট একশ্যন লোড মিডিয়াম হেভি বহুত পাৱাৰফুল লোড আইৰণ মেন আপোনালোকে গুগলত চাৰ্চ কৰি চাব বহুত দিনৰ পৰা মানে এইটো এডাল লগাই দিবলৈ সেইখিনি বহুত কষ্টলি মানে মই এতিয়ালৈকে যিমান ৰ'দ ব্যৱহাৰ কৰিছোঁ মেজৰ কাপ্টৰ ৰ'দ দিয়ে মই চব ব্যৱহাৰ বেলেগ ৰ'দ নকৰোঁ বহুত ভাল মেজৰ কাপ্টৰ ৰ'দ আৰু মানে চিয়েনা মেজৰ কাপ চিয়েনা মেজৰ কাপ কষ্টেজৰ দুটা দুটা মডেল মেজৰ কাপ বেংকাই তাৰপৰা মেজৰ কাপ আল্টালাইক ৰ'দ আনিছোঁ সেইডাল মডেল পাহৰিছোঁ মই চব মেজৰ কাপটোৰ দৰে এই তাৰপৰা আপডেট কৰি এডাল লৈছোঁ মানে বহুত এক্সপেঞ্চিভ 20,000 প্লাছ যায় তো বাহিৰৰ পৰা আৰু বাহিৰৰ পৰা শ্বিপিং কৰাৰ লগে লগে কিবা কাষ্টম চাৰ্জ লাগে কাষ্টম চাৰ্জ মানে বহুত লাগি যায় তো মালয়েছিয়াৰ পৰা মানে অহা যোনটো কাষ্টম চাৰ্জ সেইটো লগাই দিওঁ আৰু কষ্টলি হ'ল তথাপি লং লং ভাবি আছিলোঁ ল'লোঁ মই এতিয়া মানে বেড কাষ্টিং চেটআপ চলাই বেছি ভাল পাওঁ স্পিনিঙো আছে মোৰ চেটআপ বেড কাষ্টিং বেছি চলাই ভাল পাওঁ সেইখন এডাল আনিছোঁ বহুত মানে এইটো সপোনৰ এতিয়া হেৰিটো বহাই চাওঁ তাৰপৰা সেইখন এতিয়াতো এইটো মই জোখটো ঠিকেই পাইছোঁ প্লাষ্টিকত ৰেপাৰ এটা আছে সেইটো অঁতাবলৈ মানে পিছফালক ইয়াতো আছে ছেফটিৰ কাৰণে দিছোঁ কোৱালিটি মানে ফিনিচিং মই মেজৰ কাঠটো আগত ৰ'দ আনি আছোঁ ইয়াৰ মানে যিটো ফিনিচিং মই কম নলয় আচলতে দাম চাই কাম হেৰিটো বহাই চাওঁ যিমান আছে লেক্স মই ইয়াত পিছে কুৰাটো ডিচি লগাম কুৰাটো ডিচিটোৰে আমাৰ এইটো লগাই চাওঁ চেটআপটো যিমানো কুৰাটো ডিচি 151 XG সেইটো ব্যৱহাৰ কৰিম ইয়াত ডাবল নট থাকিলে বহুত ভাল মোৰ মেজৰ কাপটোৰ কষ্টেজৰ ছিজটোত ডাবল নট আছে এইটো এটা এইটো হৈ গ'ল টাইট তাৰপৰা এইটো ডাবল ইয়াত কোনো শ্লিপ হোৱাৰ চান্স নাই এছ এল এক্সটোহে বেছি ইয়াৰ কম্বাইন হৈছে দেখিছে মানে স্নেহৰ মানে আছে বেগ আছে ইয়াৰ লগত ৰিস্কাৰ আছে লড বেগৰ দোকানে লগতে লড বেগ আছে মোৰ বহুত চব কোৱালিটি ভাল
Thank you.